এই ভিডিওটোত মই ক্লাছ টেনৰ গণিত তৃতীয় অধ্যায় দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ চেপ্টাৰ টুৰ এক্সাৰচাইজ 3.2 চাৰি নম্বৰ প্ৰশ্নটোৰ পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত ওৱানৰ পৰা তিনিলৈ দিয়া হৈছে। চ' চাৰি নম্বৰ প্ৰশ্নটো আছে, তলৰ কোনবোৰ ৰৈখিক সমীকৰণৰ জোৰ সংগত অসংগত? যদি সংগত লিখাৰ সহায়ত সমাধান উলিওৱা। এতিয়া ফ'ৰৰ ওৱান নম্বৰটো চাওঁ। চলিউশ্যন গিভেন দিয়া আছে, আমি সমীকৰণকেইটা লিখি ল'ম এবাৰ। এক্স প্লাছ ৱাই ইকুৱেল ফাইভ, আৰু এটা আছে টুৱাইচ এক্স প্লাছ টুৱাইচ ৱাই ইকুৱেল টেন। এইটো সমীকৰণক আমি দুয়েৰে হৰণ কৰি সৰু কৰি ল'ব পাৰিম। চ' ইয়াক দুয়েৰে হৰণ কৰি দিম, এক্স প্লাছ ৱাই ইকুৱেল ফাইভ। দেখিছে এইটো সমীকৰণ আৰু এইটো সমীকৰণ একে। এতিয়া আমি নাও এ ওৱান বাই এ টু ইকুৱেল ওৱান বাই ওৱান ওৱান, বি ওৱান বাই বি টু ইকুৱেল ওৱান, চি ওৱান বাই চি টু ইকুৱেল মাইনাছ ফাইভ বাই মাইনাছ ফাইভ ওৱান। চ' যিহেতু এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু, এতেকে সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব। এতেকে প্ৰদত্ত সমীকৰণযোৰ সংগত। এতিয়া এইটো ইকুৱেশ্যন নম্বৰ ওৱান দিম, যিহেতু সংগত হ'ল চ' ইয়াৰ লেখ আঁকিব লাগিব। ইকুৱেশ্যন নম্বৰ ওৱান আৰু ইকুৱেশ্যন নম্বৰ টু দি ল'লোঁ। চ' এতিয়া ইকুৱেশ্যন নম্বৰ ওৱান ইমপ্লাইজ সমীকৰণ নম্বৰ একৰ পৰা এক্স ইকুৱেল ফাইভ মাইনাছ ৱাই, যিহেতু এক আৰু দুই এটাই। চ' এবাৰতে আমি পাঁচটা বিন্দু বহুৱাই ল'ম, বা আপোনালোকে বেলেগ বেলেগকৈও কৰিব পাৰে, শেষত গৈ একেটা কথাই হ'ব। চ' মই ইয়াতে অলপ বেছিকৈ বিন্দু বহুৱাই ল'ম, নিশ্চয় বুজি পাইছে। এক্স ৱাই এইটো যদি ৱাইটো যদি জিৰো লওঁ, এক্সৰ মান ফাইভ হ'ব, আৰু যদি ৱাইটো টু লওঁ তেতিয়াহ'লে এক্স থ্ৰী হ'ব। ৱাইটো ফাইভ ল'লে এক্স জিৰো হ'ব, ৱাইটো ছিক্স ল'লে এক্স মাইনাছ ওৱান হ'ব। এতিয়া আমি এডাল লেখ শিকিম, আমি লেখডাল এটা এডাল ৰেখাতে হ'ব, সেইটো আমি গম পালোঁ কাৰণ আমি এইখিনি আগতে পাই আহিছোঁ। আপোনালোকে ইচ্ছা কৰিলে দুটাৰ বেলেগ বেলেগকৈ তালিকাত উলিয়াব পাৰে, কিন্তু শেষত একে হ'ব। চ' মই একবাৰতে কৰি দিছোঁ, নিশ্চয় বুজি পাইছে। এতিয়া ইয়াৰ লেখ আঁকিম। এতিয়া দেখিছে এই গ্ৰাফডাল এক্স ডেছ ও এক্স আৰু ৱাই অ' ৱাই ডেছ, এই দুটা আঁকিলোঁ। তাৰপিছত মূলবিন্দু অ' এইটো, এতিয়া দহটা সৰু বৰ্গ একক হিচাপে ধৰিছোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ইয়ালৈ লৈছোঁ বাৰু। এতিয়া আমি তালিকাখনৰ পৰা প্ৰথম বিন্দুটো পাম ফাইভ জিৰো, এইটো এটা ফাইভ জিৰো বিন্দু, আৰু দ্বিতীয় বিন্দুটো আছে থ্ৰী টু, এইটো থ্ৰী, আৰু ৱাই কট টু, এইটো এটা থ্ৰী টু বিন্দু। তৃতীয়টো আছে জিৰো ফাইভ, এইটো জিৰো হ'লে এক্স অক্ষ জিৰো আৰু ৱাই অক্ষ ফাইভ, চ' এইটো এটা বিন্দু হ'ব। আৰু চতুৰ্থ বিন্দুটো আছে মাইনাছ ওৱান ছিক্স, এইটো মাইনাছ ওৱান আৰু ছিক্স, এইটো এইখিনি নিশ্চয় দেখিছে। এতিয়া এই চাৰিটা বিন্দু আমি সংযোগ কৰি দিম। এইটো বিন্দু আছিল মাইনাছ ওৱান ছিক্স জিৰো ফাইভ থ্ৰী টু ফাইভ জিৰো, এইডাল ৰেখাডালৰ নাম দিলোঁ পি কিউ, নিশ্চয় বুজি পাইছে এইখিনিয়ে। এতিয়া আমাৰ লেখখিনি অঁকা হ'ল, শেষত লিখি দিব লেখখিনি অঁকাৰ পিছত এক্স ডেছ ও এক্স আৰু ৱাই ও ৱাই ডেছক, ৱাই ডেছৰ ছেদৰ বিন্দু ও অ'ক মূল বিন্দু হিচাপে লৈ তালিকাৰ পৰা মানবোৰ তালিকাৰ পৰা মানবোৰ বহুৱাই পি কিউ ৰেখাডাল পোৱা গ'ল।
এইখিনি এতিয়া 4.2 নম্বৰ প্ৰশ্নটোলৈ চাও প্ৰশ্নটো সমীকৰণ দুটা আছে সলিউশন গিভেন দিয়েছে সমীকৰণ দুটা x minus y equal 8 আৰু নেক্সটো আছে thrice x minus thrice y equal 16 so ইয়াক এতিয়া a1 by a2 উলিয়াম a1 by a2 equal 1 by 3 b1 by b2 equal minus 1 by minus 3 so 1 by 3 c1 by c2 equal 8 by 16 আর দুগুণ হল 1 by 2 এতিয়া দেখিছে a1 by a2 equal b1 by b2 আর c1 by c2 equal নহয় যেহেতু a1 by a2 equal b1 by b2 not equal c1 by c2 এটাকে এই রেখাটোৰ সমান্তৰাল হ'ব অর্থাৎ সমীকৰণ দুটা অসংগত সমীকৰণ জৰ অসংগত ইয়াৰ লেখ নাথাকিব নিশ্চয় বুজি পাইছে লেখত সমান্তৰালভাৱে হ'ব আমাক যদি অসংগত হয় তেতিয়া লেখিবলৈ দিয়া নাই চ' ইয়াৰ লেখ নাকো নিশ্চয় বুজি পাইছে এতিয়া 4.3 নম্বৰটো চাওক সলিউশ্যন দিয়া আছে সমীকৰণ জৰ টুৱাইছ এক্স প্লাছ ৱাই মাইনাছ ছিক্স ইকুৱেল জিৰ' আৰু ফ'ৰ এক্স মাইনাছ টুৱাইছ ৱাই মাইনাছ ফ'ৰ ইকুৱেল জিৰ' এতিয়া সমীকৰণযোৰ আমি এইটো দুয়েৰে হৰণ কৰি সৰু কৰি ল'ম চ' টুৱাইছ এক্স মাইনাছ ৱাই মাইনাছ টু ইকুৱেল জিৰ' নাও এ ওৱান বাই এ টু ইকুৱেল টু বাই টু চ' ওৱান বি ওৱান বাই বি টু ইকুৱেল ওৱান বাই মাইনাছ ওৱান মাইনাছ ওৱান চি ওৱান বাই চি টু ইকুৱেল মাইনাছ ছিক্স বাই মাইনাছ টু চ' মাইনাছ মাইনাছ কেনচেল টু ইণ্টু থ্ৰী ছিক্স ইয়াত দেখিছে এ ওৱান বাই এ টু নট ইকুৱেল বি ওৱান বাই বি টু অৰ্থাৎ ইয়াৰ এটা দ্বিতীয় সমাধান থাকিব গতিকে প্ৰদত্ত সমীকৰণযোৰ সংগত নিশ্চয় বুজি পাইছে এতিয়া সংগত হোৱাৰ বাবে এইটোক প্ৰথমটোক ইকুৱেশ্যন নম্বৰ ওৱান দিম আৰু দ্বিতীয়টোক ইকুৱেশ্যন নম্বৰ টু আমি এতিয়া তালিকা গঠন কৰিব লাগিব চ' গতিকে ওৱান ইমপ্লাইজ প্ৰথমটোৰ পৰা পাম আমি টুৱাইছ এক্স প্লাছ ৱাই মাইনাছ ছিক্স চ' ৱাই মান টু উলিয়াম ৱাই ইকুৱেল ছিক্স মাইনাছ টুৱাইছ এক্স আৰু দ্বিতীয়টো টু ইমপ্লাইজ ৱাই টু ইফালে লৈ গ'লে ৱাই ইকুৱেল টুৱাইছ এক্স মাইনাছ টু নিশ্চয় বুজি পাইছে চ' তালিকা এখন বনাব লাগিলে এক্স ৱাই ইয়াত যদি আমি এক্সটো যদি জিৰ' বহুৱাওঁ তেতিয়াহ'লে এইটো ছিক্স হ'ব নিশ্চয় বুজি পাইছে আৰু এইটো যদি ওৱান বহুৱাওঁ ওৱান বহুৱালে এইটো ফ'ৰ হ'ব নিশ্চয় এতিয়া এইফালে ইয়াত দুটা বিন্দু লৈছোঁ আৰু নলওঁ ইয়াত যদি আমি এক্সটো যদি ওৱান বহুৱাওঁ টু মাইনাছ টু জিৰ' হৈ যাব ৱাই জিৰ' হ'ব আৰু ইয়াত যদি এইটো ফ'ৰ বহুৱাওঁ এইট এইট মাইনাছ টু ছিক্স হ'ব চ' এইকেইটা বিন্দু এতিয়া লিখত উপস্থাপন কৰিম এতিয়া এক্স ডেচ ও এক্স আৰু ৱাই ও ৱাই ডেচ অক্ষৰডাল ল'লোঁ এক্স অক্ষৰ ৱাই অক্ষৰ ল'লোঁ ইয়াৰ মূলবিন্দু ও দহটা সৰু বৰ্গক একক হিচাপে ধৰিছোঁ এতিয়া প্ৰথম এক নম্বৰ তালিকাৰ পৰা পোৱা মানকেইটা আছিল জিৰ' ছিক্স চ' জিৰ' ছিক্স এইটো বিন্দু জিৰ' ছিক্স আৰু দ্বিতীয়টো আছিল ওৱান ফ'ৰ ওৱান ফ'ৰ এইটো এটা বিন্দু চ' আমি দুটা বিন্দুৱে লৈছোঁ চ' এই দুটা আমি জইন কৰি দিম আপোনালোকে বেছিকৈ ল'ব পাৰে বিন্দু এইটো নিজৰ ওপৰত ডিপেণ্ড কৰে এইটো পি কিউ পি কিউ নাম দিলোঁ এতিয়া দুই নম্বৰৰ পৰা পোৱা বিন্দুকেইটা আছিল ওৱান জিৰ' এইটো ওৱান জিৰ' বিন্দু আৰু দ্বিতীয়টো আছিলে ফ'ৰ ছিক্স এইটো ফ'ৰ আৰু এইটো ছিক্স দেখিছে চ' বিন্দুটো এইটো হ'ব আৰু আমি ওৱান জিৰ' পালোঁ চ' এই দুডাল সংযোগ কৰি দিম
এখিনি অলপ বেয়া হৈ গ'ল। এইটো দুই দুই বিন্দুটো চেট কৰিব, দেখিছে এইটো দুই আৰু দুই, এইটো বিন্দু আছিল 06 14 46 আৰু এইটো আছিলে 10। নিশ্চয় দেখিছে, চ' এইডাল ৰেখাই টু টু বিন্দুটোত ছেট কৰিছে। এইখিনি আঁকিবলগীয়া লেখ, ইয়াৰ নাম দিম আৰ এছ। এতিয়া লেখখিনি অঁকা হ'ল, অঁকা হোৱাৰ পিছত লিখিব এক্স ডেচ ও এক্স আৰু ৱাই অ' ৱাই ডেচ ৰেখা দুডালৰ ছেদবিন্দু ও, অ'ক মূলবিন্দু হিচাপে লৈ তালিকাৰ পৰা পোৱা বিন্দুবোৰ বহুৱাই পি কিউ আৰু আৰ এছ ৰেখা পোৱা গ'ল। ৰেখাৰ দালে টু টু বিন্দুত ছেট কৰে, এইখিনিয়ে পালোঁ। এতিয়া আমি চাৰি নম্বৰটো চাম। চলিউশ্যন গিভেন দিয়া আছে সমীকৰণযোৰ টুৱাইচ এক্স মাইনাছ টুৱাইচ ৱাই মাইনাছ টু ইকুৱেল জিৰ'। এতিয়া এইটো সমীকৰণক আমি দুয়েৰে হৰণ কৰিব পাৰিম, চ' দুয়েৰে হৰণ কৰি সৰু কৰি ল'ম। এক্স মাইনাছ ৱাই মাইনাছ টু মাইনাছ ওৱান ইকুৱেল জিৰ'। আৰু এটা সমীকৰণ দি আছে ফ'ৰ এক্স মাইনাছ ফ'ৰ ৱাই মাইনাছ ফাইভ ইকুৱেল জিৰ'। এতিয়া নাও এ ওৱান বাই এ টু ওৱান বাই ফ'ৰ, বি ওৱান বাই বি টু মাইনাছ ওৱান বাই মাইনাছ ফ'ৰ, চ' মাইনাছ ওৱান মাইনাছ ফ'ৰ কেঞ্চেল যাব, ওৱান বাই ফ'ৰ থাকিব। চি ওৱান বাই চি টু ইকুৱেল, ইয়াত দেখিছে মাইনাছ ওৱান আছে আৰু এইটো মাইনাছ ফাইভ আছে, চ' ওৱান বাই ফাইভ। ইয়াত দেখিছে যিহেতু এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু নট ইকুৱেল চি ওৱান বাই চি টু, এতেকে প্ৰদত্ত সমীকৰণযোৰ অসংগত, কাৰণ সমান্তৰাল হ'ব, সমান্তৰাল হ'লে অসংগত, নিশ্চয় বুজি পাইছে। আজি ভিডিঅ'টোত এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আপুনি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি এনেকুৱা ভিডিঅ'বোৰ বিচাৰে তেনেহ'লে ন'টিফিকেশ্যন অল কৰি ল'ব যাতে নতুন ভিডিঅ'ৰ আপডেটবোৰ পাব পাৰে। থেংক ইউ।